আপুনি কিবা কবনে? মৌচুমী আহি গল যেতিয়া তো আছে যেতিয়া বহা গলে বিয়াখন আৰু আপুনি অথনিৰ পৰা একো মতা নাই যে আপোনাৰ প্ৰবলেমটো কি লেডি পুলিচ লেডি পুলিচ অঁ লেডি পুলিচ লেডি পুলিচৰ বাহিৰে মই বেলেগৰ লগত কথা নাপাতো চাওক আমাৰ লেডি কনিষ্টেবল দুয়োগৰাকী ইলেকশ্যন ডিউটিত আছে সেইবোৰ আপোনাৰ প্ৰবলেম মুঠতে মই লেডি পুলিচৰ লগতহে কথা পাতিম আৰু আইন অনুসৰিও এগৰাকী মহিলাক মহিলা পুলিচেহে জেৰ কৰাৰ নিয়ম আছে সেইবিলাক মই বুজিছো আপুনি কোৱা কথাটো একেবাৰে শুদ্ধ কিন্তু সিচুৱেচনটো এনেকুৱা সেইবোৰ মই নাজানো সেইবোৰ আপোনাৰ প্ৰবলেম মুঠতে মই মাইকী মানুহৰ লগতহে কথা পাতিম এবাৰ মানে সঁচাই ঢোল পেঁপা বাজিছে লুট বাজিব তোৰ নিজৰ বুলি মই হবলা ঢোল আছে মোৰ বিয়াৰ কথা কৈছো লাষ্টটো চা নিজৰ বুলি যে নিজকে একে দা দা লাগিয়ে কৈছে ৰে হয় নেকি ওলাই অকণ হালিছে যাই অকণ হালিছে লাই অকণ হালিছে যাই অকণ পচি গোটা মই ইয়ালে কেনেকে আহিছো মই তুই এবাৰ গুচি গৈছো হয় নেকি মণিবক মাতি আনাচোন যোৱা কিয় মোক কিয় সুধিছে আঠাইতে মাতিছে আঠাইতে সুধক এঘৰ বাৰী আও